প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে মানিমুনি আৰু ভেদাইলতাৰ সৈতে ৰন্ধা মাছৰ আঞ্জাৰ ৰেচিপি এটা লৈ আহিছোঁ। একেবাৰে সহজ ৰেচিপি আৰু খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। ৰেচিপিটোৰ বাবে ইয়াত মই অলপ সৰু মানিমুনি, বৰ মানিমুনি আৰু ভেদাইলতা লৈছোঁ। ইয়াত আপোনালোকে ইচ্ছা কৰিলে নৰসিংহৰ কুমলীয়া আগো দিব পাৰে। গোটেইখিনি ভালদৰে ধুই চাফা কৰি ল'লোঁ। এতিয়া এই গোটেইখিনিৰ এটা পেষ্ট বনাই ল'ম। মিক্সিত অলপ অলপকৈ দি পিচি ল'ব। হাতেৰে এইদৰে টুকুৰা কৰি দিছোঁ বা কটাৰীৰে মিহিকৈ কাটিও দিব পাৰে। আৰু মন কৰিছে মানিমুনিৰ গোটেই শিপাই সৈতে দিয়া আছে। খালি ভালদৰে ধুব যিহেতু বহুত বোকা থাকে। এয়া মই গোটেইখিনি একেলগতে দি ল'লোঁ আৰু অলপ পানী দি দিছোঁ। এতিয়া ভালদৰে এইখিনি পিচি ল'ম। এইদৰে খুব মিহিকৈ পিচি ল'ব। তাৰপিছতে আমি এইখিনি চেকি ল'ব লাগিব। এতিয়া এনেদৰে এখন মই চেকনিত গোটেই পেষ্টটো চেকি লৈছোঁ। বাতিটোত অলপ পানী দি এইদৰে গোটেইখিনি দি দিছোঁ যাতে নষ্ট নহয়। এতিয়া এনেদৰে গোটেইখিনি ভালদৰে চেকি ল'ব আৰু যিখিনি সিঠা ৰৈ যায় সেইখিনি আপোনালোকে পেলাই নিদি বুটৰ চাটনি বনাওঁতে বা বৰ বনাওঁতে ব্যৱহাৰ কৰিবও পাৰে। ইয়াৰ পিছতে মই মাছ কেইপিচ ভাজি ল'ম। তাৰ বাবে কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ। তাৰপিছতে ইয়াত হালধি নিমখ সানি ৰখা মাছ কেইপিচ দি দিছোঁ। এতিয়া মাছখিনি ভালদৰে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। যিহেতু আঞ্জাত দিয়া মাছ সেইবাবে বৰ বেছি ৰঙচুৱা কৰিবও নালাগে। এয়া এনেদৰে অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। তাৰপিছতে এতিয়া মই কাঢ়ি ৰাখিছোঁ। মাছ ভাজা তেল বেছিকৈ ৰৈ গ'লে অলপ কমাই ল'ব। ৰেচিপিটোত একেবাৰে কম পৰিমাণৰ তেল ব্যৱহাৰ কৰিব। দুখিলা তেজপাত লগতে 2টা শুকান জলকীয়া দি দিছোঁ। এইখিনি অকণমান ফুটি অহাত ইয়াতে এফাল পিঁয়াজ মিহিকৈ কাটি দি দিলোঁ। এতিয়া পিঁয়াজখিনি অকণমান ভাজি ল'ম 2 মিনিটমানৰ কাৰণে। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিছোঁ। পিঁয়াজখিনি অলপ সময় ভাজি লোৱাৰ পিছতে ইয়াত জোখমতে হালধি দিছোঁ। লগতে দিছোঁ ডাঙৰ চামুচেৰে এচামুচ খুন্দি লোৱা আদা নহৰু। ইয়াত মই অন্য মছলা ব্যৱহাৰ কৰা নাই। গোটেইখিনি ভালদৰে লৰাই লৈ আকৌ কেইছেকেণ্ডমানৰ কাৰণে ভাজি লৈছোঁ। এতিয়া ইয়াত যোগ কৰিছোঁ সিজাই লোৱা আলু। সিজোৱা আলু এইদৰে মই হাতেৰে পিটিকি দিছোঁ। গোটেইখিনি ভালদৰে লৰাই ল'ম। এনেদৰে অকণমান সিজোৱা আলু দি দিলে আঞ্জাখন অলপ ডাঠ হয় আৰু খায়ো ভাল লাগে। অলপ সময় ভাজি লোৱাৰ পিছতে ইয়াত আগতে আমি যিখিনি ৰস উলিয়াই থৈছিলোঁ ভেদাইলতা আৰু মানিমুনিৰ সেই ৰসখিনি দি দিছোঁ। এইখিনি সময়তে লগতে আপোনালোকে জোখমতে পানীও দি দিব। এয়া পানী অলপো যোগ কৰি দিলোঁ। এতিয়া গোটেইখিনিৰ এটা উতল আহিবলৈ দিম। তাৰপিছতে আমি মাছ কেইপিচ যোগ কৰিম। এইখিনি সময়তে লগতে সোৱাদ অনুসৰি নিমখ দি ল'ব। লগতে অলপ জালুকৰ গুড়িও দি দিছোঁ। জ্বলা যিমান খায় সেইটো হিচাপত দিব। মই কেঁচা জলকীয়া ব্যৱহাৰ কৰা নাই। যিসকলে জালুক খাব নোৱাৰে তেওঁলোকে কেঁচা জলকীয়া দিব পাৰে। কিন্তু এই আঞ্জাখনত জালুকৰ গুড়ি দিলে খাবলৈ বেছি টেষ্টি হয়। জালুকৰ গুড়ি দিয়াৰ পিছতো গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। এতিয়া ঢাকন লগাই এটা উতল আহিবলৈ দিম। এই আঞ্জাখিনি উতলি আহিছে। এতিয়া ইয়াতে আগতে ভাজি ৰখা মাছ কেইপিচ দি দিছোঁ। এতিয়া ঢাকন লগাই আকৌ অলপ উতলিবলৈ দিম 10 মিনিটমানৰ কাৰণে। তাৰপিছতে আমাৰ আঞ্জাখন নমাই ৰাখিব পৰা যাব। একেবাৰে সহজ ৰেচিপি আৰু অতি কম সময়তে বনাব পৰা যায়। খাবলৈও খুবেই ভাল হয়। এয়া দেখিছে মই অলপমান পাতলীয়াকৈ বনাইছোঁ। এনেদৰে বনালে খাই বেছি ভাল পাওঁ। যদি আপোনালোকে ডাঠ কৰিব বিচাৰে তেতিয়া পানী অলপ কমকৈ দিব। গেছৰ ফ্লেমটো অফ কৰি এতিয়া ঢাকন লগাই অলপ সময় এনেদৰে থৈ দিব। তাৰপিছতে পৰিৱেশন কৰিব। এয়া মই অলপ বাতি এটালৈ উলিয়াই লৈছোঁ। সকলোৱে জনা ৰেচিপি, তথাপিও যিসকলে আজিলৈকে এই পদ্ধতিৰে বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।